হয় আজি আমি গম পাই আছিলোঁ যে আমাৰ ভোৰবন্ধা এই ৰাস্তাইদি এটা দুচকৈ আমি যিটো বৰ বেংক বুলি কওঁ বৰ বেংকটো তেওঁলোকে নাগালেণ্ড ছাপ্লাই কৰে বুলি আমি শুনি আছিলোঁ খবৰ পাই আছিলোঁ আজি আমাৰ ল'ৰাখিনিয়ে যিহেতু আগন্তুক দহজন ছাত্ৰ সংহতি দিৱস আছে কাম কৰি থকা অৱস্থাতে আমাৰ দেখা পালে এখন অ'টোত অ'টো এখন গৈ আছে আৰু এটা গোন্ধ পালে গোন্ধ পাই অ'টোখন ৰখাই দিয়াতে তেওঁলোকে ব্ৰেকবিলাকত দেখা পালে যে গোটেইবিলাক পাটবেমবিলাক তেওঁলোকে এই অট'খনতে ভৰ্তি কৰিবলৈ লৈ গৈ আছে আৰু তৎক্ষণিকভাৱে আমাৰ ল'ৰাখিনি অট'খন ৰাখি দিলে ৰাখি দিলে প্ৰশাসনৰ লগত যোগাযোগ কৰি ইতিমধ্যে পুলিচ প্ৰশাসনৰ মানুহ আহি পাইছে ইয়াৰ পিছতে আমাৰ ফৰেষ্ট বিভাগকো আমি জনাইছোঁ ফৰেষ্ট বিভাগৰো মানুহ আহি আছে এটা কথা মানে আমাৰ এইপিনে দিয়ে বহুত দুষ্ট চৰকাৰে বিভিন্ন ধৰণৰ কাম কৰি আছে মই প্ৰশাসনলৈ এটা দাবী জনাওঁ যে আমাৰ এই ৰাস্তাটোৰ ওচৰে পাঁজৰে ক'ৰবাত যাতে এটা চেকপ'ষ্টৰ ব্যৱহাৰ ব্যৱস্থা কৰে এই এই ৰাস্তাটো এই যিটো লাহৰি ঘাট টু মৰিগাঁও বা লাহৰি ঘাট মৰিগাঁও টু মৈৰাবাৰী এই ৰোডটোৰেই কিন্তু বিভিন্ন ধৰণৰ দুষ্ট চক্ৰ বিভিন্ন ধৰণৰ কামবিলাক কৰি আছে গতিকে মই প্ৰশাসনলৈ এটাই অনুৰোধ তেওঁলোকে যে এই দুষ্ট চক্ৰটো উৎখাৰ কৰিবলৈ তেওঁলোকে এটা ব্যৱ ইয়াতে যাতে এটা ব্যৱস্থা কৰি দিয়ে তেওঁলোকক সোধা পোছা কৰোঁতে আমি গম পালোঁ তেওঁলোকে কি কয় গৰৈমাৰীৰ পৰা নাগালেণ্ডলৈ লৈ যাব বিচাৰিছিলে গোটেই বস্তুখিনি তেওঁলোকে জনোৱা নাই কি মানে প্ৰায় ছটামান বেগত আছে ছটা বেগত অনুমানিক আমি ক'ব গ'লে প্ৰায় ছটা বেগত ছশ ছশ ছশজনীমান মানে কি বেংক আছে ইয়াতে বৰ বেংকটো কি নামটো

এইটো লাৰি পাম্পাৰি চাৰিআলি এটা ত্ৰিছ টকা ইয়াত চাৰিশ মান আছে নেকি চাৰিশ মান হ'ব নেকি আমি নাজানো নাজানো আৰু এজন আহিছিল সি গ'ল